নমস্কাৰ ছাত্ৰ ছাত্ৰীসকল ই কক্সালৈ স্বাগতম জনাইছোঁ মই জ্যোতি দাস আৰম্ভ কৰিব ওলাইছোঁ আজিৰ ভিডিঅ' আজি আমি পঢ়িব ওলাইছোঁ অষ্টম শ্ৰেণীৰ ভূগোল আৰু অৰ্থনীতি বিজ্ঞানৰ প্ৰথম পাঠ প্ৰাকৃতিক সম্পদৰ পাটভিত্তিক অনুশীলনীৰ প্ৰশ্নসমূহ এঘাৰ নম্বৰ অংশত আজি আমি আলোচনা কৰিম আমাৰ ৰৈ যোৱা যিবিলাক পাট ভিত্তিক অনুশীলনীৰ প্ৰশ্ন আছিলে ছয় নম্বৰৰ পৰা আমি আলোচনা কৰিম যোৱা অংশত আমি একৰ পৰা পাঁচলৈকে আলোচনা কৰিছিলোঁ আজি আমি ছয়ৰ পৰা বাকী ৰৈ যোৱা

পৰম্পৰাগত কয়লা খাৰুৱা তেল প্ৰাকৃতিক গেছ খৰি আদি আৰু অপৰম্পৰাগত বায়ু শক্তি সৌৰশক্তি আদি পৰম্পৰাগত শক্তিৰ উৎসসমূহ যিহেতু ব্যৱহাৰৰ পিছত শেষ হৈ যায় গতিকে এনে সম্পদ ব্যৱহাৰৰ ক্ষেত্ৰত মিত্ৰবয়ী হ'লেহে ভৱিষ্যতৰ বাবে এইবোৰ সংৰক্ষণ কৰিব পৰা যাব আনহাতে পৰম্পৰাগত শক্তি সম্পদ মানুহে সৃষ্টি কৰি ল'বলগীয়া হয় যিকোনো সম্পদ আমি অনায়াসে আহৰণ কৰিব নোৱাৰোঁ সম্পদ আহৰণৰ ক্ষেত্ৰত খৰচ সময় শ্ৰম প্ৰযুক্তি আদিবোৰ কাৰকবোৰ জড়িত হৈ আছে ব্যৱহাৰৰ ক্ষেত্ৰত মিত্ৰভূয়ী নহ'লে যিকোনো সম্পদৰ সংৰক্ষণ সম্ভৱ নহয় ভৱিষ্যতৰ কাৰণে ইয়াৰে উত্তৰটো আমি এইদৰে লিখিব পাৰো চমুতোকা প্ৰশ্ন ক নম্বৰ যিটো প্ৰশ্ন আছে সেইটো হৈছে বন্যপ্ৰাণীৰ ওপৰত আমাক চমুটোকা লিখিব দিছে কি লিখিব পাৰো হাবিত বাস কৰা সৰু বৰ জীৱ জন্তু চৰাই চিৰিকটি উদ্ভিদ হৰিশ্ৰীপ উভচৰ পানী কীট পতংগ ইত্যাদিবোৰক বন্যপ্ৰাণী বুলিব পাৰি সকলো বন্যপ্ৰাণীয়ে হল প্ৰাকৃতিক সম্পদ বন্যপ্ৰাণীৰ উপস্থিতিত প্ৰকৃতিত সহজে ভাৰসাম্য ৰক্ষা হয় পৰিস্থিতিতন্ত্ৰ বৰ্তি ৰখাত বন্যপ্ৰাণীসমূহ সহায়ক হয় গতিকে দিনক দিনে জনসংখ্যা বৃদ্ধি আৰু মানুহ গতিবিধি লাহে লাহে বৃদ্ধি পায় ফলত অৰণ্যত থকা বন্যপ্ৰাণীবোৰৰ জীৱনলৈ সংকট নামি আহিছে বহু ঠাইত চৰকাৰেও বন্যপ্ৰাণীবোৰৰ সংৰক্ষণৰ বাবে বিষয় ব্যৱস্থা হাতত লৈছে পৃথিৱীৰ মুঠ মাটিকালিৰ এক তৃতীয়াংশৰো কম বননি ঘাহনি আগুৰি আছে ঠিক আছে ইয়াৰে উত্তৰটো আমি এইদৰে লিখিব পাৰোঁ ঠিক আছে তাৰ পিছৰ প্ৰশ্নটো আমাক দিছিলে জীৱাশ্ম ইন্ধনৰ ওপৰত আমাক চমুতোকা লিখিবলৈ যায় কিদৰে আমি লিখিব পাৰোঁ জীৱাশ্ম ইন্ধনবোৰ প্ৰাকৃতিক সম্পদৰ লগত প্ৰত্যক্ষ বা পৰোক্ষভাৱে জড়িত কয়লা পেট্ৰলিয়াম প্ৰাকৃতিক গেছ আদি হৈছে জীৱাশ্ম ইন্ধন এনে ইন্ধনবোৰ নতুনকৈ সৃষ্টি কৰিব পৰা নাযায় জীৱাশ্ম ইন্ধনসমূহৰ ব্যাপক ব্যৱহাৰৰ ফলত এইবোৰৰ পৰিমাণ দ্ৰুত গতিত কমি আহিছে নতুনকৈ জীৱা ইন্ধন কমকে ব্যৱহাৰ কৰিব লাগে সেয়েহে এই ইন্ধনবোৰ সংৰক্ষণ কৰাটো আমাৰ কৰ্তব্য় হয় ঠিক আছে এতিয়া আমাক সুধিছে মৰু কুৰণৰ ওপৰত মৰু কোৰৰ ওপৰত আমি কিদৰে লিখিব পাৰো প্ৰাকৃতিক বা মানৱজনিত কাৰণত মৰুভূমিৰ প্ৰসাৰ ঘটাকে বা নতুনকৈ মৰুভূমিৰ সৃষ্টি হোৱাকে মৰুকৰণ বুলি কোৱা হয় অধিক উৎপাদন পাবৰ বাবে একেডৰা মাটিতে বেছিকৈ সাৰ ৰাসায়নিক দ্ৰব্য জলসিঞ্চন আদি প্ৰয়োগ কৰি বাৰে বাৰে খেতি কৰি থাকিলে মাটিৰ উৰ্বৰতা নষ্ট হয় পানী ধৰি ৰাখিব পৰা ক্ষমতা কমে আৰু ভূগৰ্ভৰ জলস্তৰ নিম্নগামী হয় ফলত অঞ্চলটোত শুকান বা মৰু সদৃশ হৈ পৰিব পাৰে মৰুভূমি দাঁতি কাষৰীয়া অঞ্চলত বননি ধ্বংসৰ ফলত মৰুভূমিৰ প্ৰসাৰ ঘটাব পাৰে ঠিক আছে এইবাৰ আমি দেখিম সৌৰশক্তিৰ ওপৰত ঠিক আছে সৌৰ শক্তিৰ আমি লিখিব পাৰো সূৰ্য অফুৰন্ত শক্তিৰ ভঁৰাল আমি প্ৰত্যেক দিনে সূৰ্যৰ তাপ আৰু পোহৰ পাই থাকো সূৰ্যৰ এই শক্তি সৌৰ কোষৰ সহায়ত বিদ্যুৎ শক্তি উৎপাদন কৰিবলৈ ব্যৱহাৰ কৰা হয় এই বিদ্যুৎ শক্তিৰ সহায়ত সৌৰ চকা চোলাৰ কুকাৰ সৌৰ হিটাৰ চোলাৰ হিটাৰ আদি চলোৱা হয় সৌৰ কোষৰ সহায়ত বিদ্যুৎ উৎপাদন কৰি খৰি বেটাৰী বিদ্যুৎ সংযোগ নথকা গাঁৱত বিজুলী চাকিৰ যোগান ধৰাৰ উপৰিও এই শক্তি মহাকাশ যান উপগ্ৰহ আদিটো ব্যৱহাৰ কৰা হয় ঠিক আছে এইবাৰ আমি লিখিম ভূমিস্খলনৰ ওপৰত ভূমিস্খলনৰ ওপৰত আমি কিদৰে লিখিব পাৰো ভূমিস্খলন প্ৰাকৃতিক কাৰণত আৰু মানুহৰ কাৰ্যৰ ফলত সংঘটিত এক দুৰ্যোগ নেৰানেপেৰা বৰষুণ ভূমিকম্পৰ জোকাৰণি আদিৰ ফলত ওখ ঠাইৰ ভূখণ্ড তললৈ খহি পৰাকে ভূমিস্খলন বোলে পাহাৰীয়া অঞ্চলত মানুহে মাটি কটা বা গছ গছনি ধ্বংস কৰাৰ ফলতো ভূমিস্খলন হ'ব পাৰে ঠিক আছে এইবাৰ আমি নেক্সট প্ৰশ্নটোলৈ যাওঁ আঠ নম্বৰ প্ৰশ্নটো আছিলে আমাৰ পাৰ্থক্য দেখুওৱা গ্ৰামাঞ্চলৰ ভূমি ব্যৱহাৰ আৰু নগৰীয়া অঞ্চলৰ ভূমি ব্যৱহাৰ আমি উত্তৰটো কিদৰে লিখিব পাৰোঁ গ্ৰামাঞ্চলত কি হয় গ্ৰামাঞ্চলত মাটিয়ে কৃষকৰ জীয়াই থকাৰ সম্বল এই মাটিতে কৃষি কাৰ্য কৰিয়েই তেওঁলোকে জীয়াই থাকে কৃষিৰ বাবে বহুতো ঘাঁ খনি বিল পিটনি আদি মাটিৰে পুতি কৃষিভূমিলৈ ৰূপান্তৰিত কৰে এনে কৰোঁতে পৰিৱেশত পৰিব পৰা প্ৰভাৱৰ কথা ভবা নহয় ঠিক আছে আনহাতে নগৰীয়া অঞ্চলত কি হয় নগৰ অঞ্চলত জনসংখ্যাৰ বৃদ্ধিৰ হাৰ অধিক সেয়েহে তাৰ মাটিবোৰৰ দামো অধিক হয় বৰ্ধিত জনসংখ্যাৰ বাবে ভূমিৰো অধিক প্ৰয়োজন হয় জনসংখ্যা বৃদ্ধিৰ লগে লগে বাসস্থান উদ্যোগ ৰাস্তা ঘাট আদিৰো প্ৰসাৰ ঘটে সেইকাৰণে কাষৰীয়া কৃষিভূমি জলাভূমি ওচৰৰ বন্যভূমি আদিলৈ নগৰ সম্প্ৰসাৰিত হয় ঠিক আছে এইবাৰ আমাক সুধিছে পৰম্পৰাগত আৰু অপৰাম্পৰাগত শক্তিৰ পাৰ্থক্য পৰম্পৰাগত শক্তি মানে কি অতীজৰে পৰা জুই জ্বলাবলৈ ব্যৱহাৰ কৰি অহা খুৰী আৰু অন্যান্য জীৱাশ্ম ইন্ধনবোৰেই হ'ল পৰম্পৰাগত শক্তিৰ উৎস কয়লা পেট্ৰলিয়াম আৰু প্ৰাকৃতিক গেছ আদি জীৱাশ্ম ইন্ধন এনে ইন্ধন নতুনকৈ সৃষ্টি কৰিব পৰা নাযায় মানুহে যিমান বেছিকৈ এই ইন্ধন শক্তি খৰচ কৰিব সিমান সোনকালে সেইবোৰ শেষ হৈ যাব ঠিক আছে অপৰাম্পৰাগত শক্তি হৈছে সৌৰশক্তি জলশক্তি বতাহ শক্তি জোৱাৰ শক্তি আদি হৈছে অপৰাম্পৰাগত সম্পদ অৰ্থাৎ এই শক্তি ব্যৱহাৰ কৰিলেও শেষ হৈ নাযায় এই শক্তিৰ ব্যৱহাৰৰ ফলত পোৱা প্ৰদূষণৰ মাত্ৰা কম হয় অৱশ্যে ইয়াৰ ব্যৱহাৰৰ ক্ষেত্ৰত কিছুমান অসুবিধাও নথকা নহয় ঠিক আছে এতিয়া তোমালোকক ন নম্বৰ প্ৰশ্নটো দিছে তোমালোকৰ ওচৰে পাজৰে থকা বনজম্পদসমূহৰ সংৰক্ষণ আৰু বৃদ্ধিৰ বাবে গ্ৰহণ কৰিব পৰা উপায়সমূহ উল্লেখ কৰা এই প্ৰশ্নটোৰ উত্তৰ মই তোমালোকলৈ এৰি দিছো মই অলপমান বুজাই দিছো কিদৰে লিখিব পাৰা তোমালোকৰ ইয়াতে দিয়া আছে যে তোমালোকৰ ওচৰে পাজৰে থকা বনজম্পদবোৰ এতিয়া তোমালোকে বিচাৰি উলিয়াব লাগিব তোমালোকৰ ওচৰে পাজৰে কি কি বন সম্পদ আছে বন সম্পদ বুলি ক'লে বন্যপ্ৰাণী থাকিব পাৰে গছ গছনি থাকিব পাৰে সেই বন সম্পদ কি কি আছে আৰু তাৰে সংৰক্ষণৰ কাৰণে তোমালোকৰ ওচৰৰ মানুহবিলাকে কি কি পদক্ষেপ লৈছে বা কি কি ব্যৱস্থা লৈছে তোমালোকে ডাঙৰ কোনোবা জ্য়েষ্ঠজনৰ লগত কথা পাতি পেলাই বা ক্লাব বা তাৰে ধৰা পঞ্চায়তৰ লগত তোমালোকে কথা পাতি পেলাই বা তাৰে যিবিলাক লোকেল মানুহ আছে সেই মানুহবিলাকৰ লগত কথা পাতি পেলাই তোমালোকে ওলাব পাৰা যে এইখিনি ব্যৱস্থা আমি কি কি কৰিছো সংৰক্ষণৰ কাৰণে আমি কি কি ব্যৱস্থা হাতত লৈছো সেয়া তোমালোকে উলিয়াই লিখিবা বুলি আশা ৰাখিলো ঠিক আছে পিছৰ প্ৰশ্নটোলৈ যাওক অপৰাম্পৰাগত শক্তি সম্পদ কি কি এইবোৰ কেনেকে পোৱা যায় বা সংগ্ৰহ কৰা হয় তাৰ এখন তালিকা প্ৰস্তুত কৰিব দিছে গতিকে ছাত্ৰ ছাত্ৰীসকল অপৰম্পৰাগত শক্তি সম্পদ হৈছে সৌৰশক্তি জলশক্তি বতাহি জোৱাৰ শক্তি আদি অপৰাম্পৰাগত শক্তি সম্পদ গতিকে ইয়াতে আমি তিনিখন তালিকাত ভাগ কৰি দিছোঁ এটা হৈছে শক্তি সৌৰশক্তি জলশক্তি আৰু বতাহ শক্তি এতিয়া সৌৰশক্তি কেনেকৈ পোৱা যায় সূৰ্যৰ পৰা পোৱা যায় আৰু সংগ্ৰহ কৰা হয় সৌৰ পেনেলবিলাকত ঠিক আছে এই সৌৰ পেনেলবিলাকত সংগ্ৰহ কৰি পেলাই আমি বিদ্যুৎ শক্তিলৈ পৰিৱৰ্তন কৰিব পাৰোঁ ঠিক আছে তাৰপিছত আমাক দিছে কি জলশক্তি হয়নে নহয় সৌৰশক্তি পালো সূৰ্য সৌৰ পেনালৰ পৰা আৰু জলশক্তি পালো আমি ক'ৰ পৰা পালো নদীৰ পৰা বান্ধৰ জৰিয়তে ইয়াক সংগ্ৰহ কৰা হয় ঠিক আছে নদী বান্ধবিলাকৰ জৰিয়তে আৰু বতাহ শক্তি বতাহৰ পৰা পোৱা যায় আৰু বায়ুকলৰ জৰিয়তে ইয়াক সংগ্ৰহ কৰা হয় ঠিক আছে গতিকে ছাত্ৰ ছাত্ৰীসকল ইয়াৰে প্ৰশ্নটোৰ উত্তৰটো আমি এইদৰে লিখিম গতিকে ছাত্ৰ ছাত্ৰীসকল আজি আমি এই পাঠৰ গোটেইকেইটা প্ৰশ্ন আলোচনা কৰিলো আশা ৰাখিছো তোমালোকে বুজি পাইছা তোমালোকে নিজৰ টকা বহিত ভালদৰে প্ৰশ্নখিনিৰ উত্তৰ লিখি লবা বুলি আশা ৰাখিলো অহা ক্লাছত এটা নতুন ভিডিঅ' লৈ তোমালোকৰ মাজলৈ আকৌ আহিম তেতিয়ালৈ সামৰিছো নমস্কাৰ